নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ ওচৰলৈ মই লৈ আহিছোঁ এটা শিঙি মাছৰ ভিডিঅ'। মানে শিঙি মাছ মই 2018 মানৰ পৰা ফাৰ্মিং কৰি আছোঁ আৰু বহুতো প্ৰশ্ন হয় যে শিঙি মাছটো কেনেকৈ বেষ্ট হয় মানে ফাৰ্মিং কৰিবলৈ, যিহেতু আমি বহুত পোৱালি মৰে বা ডাঙৰ হ'লে বৰ এটা গ্ৰ'থ নহয়, আৰু কি ধৰণে কৰিলে মানে ধৰক এটা বায়'ফ্লক ছিষ্টেমত কৰিলে ভাল হ'ব নে ডাঙৰ পুখুৰীত পুহিলে আপোনাৰ সুবিধা হয়, ঠিক তেনেদৰে কথা কিছুমান মই প্ৰশ্ন লৈ কিনে উত্তৰ লৈ আহিছোঁ আজি আপোনালোকৰ ওচৰলৈ। কেনেকৈ মই একদম এ টু জেড দেখাই দিব পাৰিম যে আপোনালোকে শিঙি মাছৰ ফাৰ্মিংটো কেনেকৈ কৰিব পাৰিব। পোনপ্ৰথমে আপোনালোকক মই দেখাই দিব বিচাৰিছোঁ, অলৰেডি মই যোনটো ফাৰ্মিং কৰি আছোঁ এটা সৰু এটা মানে মডেল এটা যোনটো শিঙি মাছ মই অলৰেডি ইয়াতে ফাৰ্মিং কৰি আছোঁ। আৰু এই সৰু পুখুৰীটো দেখিছেনে, ইয়াতে মই নাই কমেও 1000 শিঙি মাছ পুহিছোঁ। আৰু এই শিঙি মাছৰ পোৱালিটো মই নিজে উলিওৱা হয় আৰু ইয়াক খুব কম শিঙি মাছৰ পেৰেণ্টছৰ পৰা মই এই পোৱালিখিনি সংৰক্ষণ কৰিব পাৰিছোঁ 1000 পোৱালিয়ে। আৰু মই আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ মই লৈ আহিম আপোনালোকৰ ওচৰলৈ শিঙি মাছৰ পোৱালিটো কেনেকৈ উলিয়াব পাৰে। তাৰ আগতে মই আপোনালোকৰ কিছুমান প্ৰশ্ন যিহেতু থাকে শিঙি মাছৰ ক্ষেত্ৰত, মই সেইকেইটা প্ৰশ্নৰ উত্তৰ মই আপোনালোকৰ ওচৰত দি দিব বিচাৰিছোঁ। যেনেকৈ বহুতে সোধে যে শিঙি মাছৰ ফাৰ্মিংটো কেঁচা পুখুৰীত কৰিলে কেনেকুৱা হয়, মই আপোনালোকক কৈ দিব বিচাৰিছোঁ যে শিঙি মাছৰ পুখুৰী যদি আপোনালোক ধৰক কেঁচা পুখুৰীত কৰে, যেতিয়া কিমান বাচিলে কিমান মৰিলেতো আপোনালোকে সম্পূৰ্ণ গম নাপায়। এতিয়া ধৰক 5000 মেলিলে এটা পুখুৰীত, আপোনালোকে যেতিয়া কেঁচা পুখুৰীত কৰে শিঙি মাছ কি হয়, গাঁত খানে আৰু বোকাত সোমাই যায়। আৰু ঠিক তেনেকৈ যেতিয়া লাষ্টত ফাৰ্মিংটো কৰি শেষ হয়, যেতিয়া মাছবোৰ ডাঙৰ হয় বিকিব হ'ব সময়ত হয়, যেতিয়া আপোনালোকে মাছটো ধৰিব যায়গৈ, তেতিয়া সম্পূৰ্ণ 5000 মাছ হয়তো হেৰাই যায়। ইয়াত এটা পুখুৰীত যদি আপোনালোকে এনেকৈ কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ মানে আপোনালোকৰ ওচৰত থাকিব। যেনেকৈ মাছ কিমান মৰিলে, কিমান দানা খাইছে, তেনেকৈ আপোনালোকৰ কেলকুলেশ্যন এটা সম্পূৰ্ণ থাকিব। আৰু আপোনালোকে যেতিয়া লাষ্টত মাছটো পুহি কেনে আপোনালোকে বিকিব, সেই তেতিয়া সময়ত সম্পূৰ্ণ আপোনালোকে পানী পকা যদি কৰে আপোনালোকে বা ত্ৰিপালত কৰে, তেতিয়াহ'লে আপোনালোকে 5000 মেলিলে যদি ধৰক 500টা মৰিলে 450টা সম্পূৰ্ণ আপোনালোকে মাছটো আপোনালোকে বিকাৰ সময়ত পাব। ঠিকা পুখুৰীত বা ত্ৰিপালত কৰিলে আপোনালোকক খুব ৰেহাই হয়। আৰু এটা প্ৰশ্ন হয় যে মোক সুধে প্ৰায় সুধি থাকে যে শিঙি মাছটো বায়'ফ্লকত কৰিলে ভাল হ'বনে কি ছিষ্টেমত কৰিলে ভাল হ'ব। মই কৈ দিছোঁ যে বায়'ফ্লকৰ ছিষ্টেমত মই প্ৰথমত কৰিছিলোঁ কিন্তু বৰ এটা ছাকচেছ নাপালোঁ। কিয়, এতিয়া বায়'ফ্লক ছিষ্টেমত বহুত বস্তু মেইনটেইন কৰিবলগীয়া হয়। মই জনা মতে আমাৰ শিঙি মাছ আৰু মাগুৰ মাছৰ খেতিটো ইমান আপোনাৰ এমনিয়া কাৰণে ইমান টেনশ্যন নাথাকে। আৰু যিহেতু এমনিয়া কাৰণে কণ্ট্ৰল কৰিবলৈ আপোনালোকক মই কিছুমান তথ্য দি দিম। শিঙি মাছৰ কাৰণে এটা যোনটো নেচাৰেল এনভাইৰমেণ্ট সেইটো সৃষ্টি কৰিব লাগে, আমি বনাই দিব লাগে। এতিয়া যেনেকৈ ইয়াত মেটেকা দিছোঁ, এই মেটেকাখিনিয়ে যোনখিনি এমনিয়া আপোনাৰ প্ৰডিউচ হয় আপোনাৰ শিঙি মাগুৰ পৰা, সেইখিনি গোটেইখিনি লৈ ল'ব পাৰে। আৰু শিঙি মাছৰ খাবলৈ মই দানা উপৰিও এই পুনি দিছোঁ, পুনিটো সিহঁতি খুব ধুনীয়াকৈ খায়। কিন্তু পুনিটো আপোনালোকে একেবাৰতে দি দিব নালাগে, ঠিক আছে, অলপ অলপকৈ বেলেগ এটা ওচৰতে কাষতে এটা সৰু একফুটীয়ামানৰ পকা টেংকি বনাই কেনে তাতে পুনিটো খেতি কৰি ল'ব, তাৰ পৰাই আপোনালোকে অলপ অলপ দি থাকিব পাৰে। আৰু পাৰিলে মানে তোৰ কিনা খাদ্য যোনটো ফিড হয় সেইটো আপোনালোকে দিব পাৰে, নহ'লে বা মোৰ কিছুমান ফিড বনোৱা ভিডিঅ' আছে, আপোনালোকে তলত লিংক দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। পোনপ্ৰথমে আপোনালোকক মই দেখাই দিব বিচাৰিছোঁ এই যোনটো মই পকাকৈ এতিয়া বনাইছোঁ সেইটো কেনেকৈ আপোনাৰ পনটো তৈয়াৰী কৰিব লাগিব, মানে কেনেকৈ ষ্টাৰ্টিং কৰিব লাগিব, কি কি দিব লাগিব আপোনালোকক মই সম্পূৰ্ণ দেখাই দিছোঁ। এতিয়া ধৰক এইটো এটা পুখুৰী আপোনালোকক বহুত দ কৰিব দৰকাৰ নাই, এতিয়া ধৰক খুব বেছি 3.5 ফুট 4 ফুট 4 ফুট দৰকাৰ নাই, 3.5 ফুট কৰিব, আপুনি পানী 3 ফুট ৰাখিব, ঠিকে আছে, একদম যথেষ্ট সেইটো কাৰণে। এতিয়া ধৰক কৰিলে এনেকৈ আউটলেট এটা দি ৰাখিব যাতে বৰষুণ চৰষুণ দিলে মানে এইটো পানীটো গুচি যায়গৈ, ঠিক আছে। আৰু আপুনি এইটো দেখিছে, আপোনালোকে এইটো দেখিব পাৰিছে এটা লেবেল দিছোঁ, এই লেবেলটো মই এইকাৰণেই দিছোঁ যিহেতু শিঙি আৰু মাগুৰ মাছ কি হয় বোকাত বেছি থাকে, কিন্তু আমি ইয়াত সিহঁতি বোকাত থাকিবলৈ বা ভাল পায়, তলত থাকেগৈ সিহঁতি, আৰু ৰাতি অকল ৰাতি হ'লেহে দানা খাবলৈ ওলাই আহে। আৰু আপোনালোকে যিমান পাৰে দানাটো ৰাতিহে দিব আৰু দিনত নিদিব। এতিয়া ধৰক এই তলৰ যোনটো মই লেবেল এটা ৰাখিছোঁ, 6 ইঞ্চি লেবেল এটা মই কিয় ৰাখিছোঁ মই কৈ দিছোঁ যে এই লেবেলটোত মই মাটি নভৰাই মই বালিও ভৰাম। আপোনালোকে এইটো বালি এইকাৰণে ভৰাব যিহেতু এতিয়া মাটি যেতিয়া দিব আপোনালোকে বোকা হ'লে মানে উলিয়াবলৈ বেয়া হয়। আৰু বালি দিলে আৰু এটা প্লাছ পইণ্ট আছে কি, বালিত আপোনাৰ সিহঁতৰ গাটো
যিহেতু পিছল পিছল এটা থাকে, এটা প্ৰলেপ এটা থাকে যোনটো পিছল পিছল হয়, সেই পিছল পিছলটো গুচাই থাকে, সিহঁতি গাটো ঘুঁহাব বিচাৰে। যিহেতু ৱালত কিনা কিনা পকা থাকে আৰু পকাত যদি ঘুঁহি দিয়ে সিহঁতি ঘাঁহ লাগি যাব পাৰে, সেইকাৰণে আমি তলত বালি দি দিওঁ, যিহেতু সিহঁতি বালিত সোমায়ো থাকিব বিচাৰে ভাল পায়, সিহঁতি বালিত সোমায়ো থাকিব ভাল পায় আৰু সিহঁতৰ গাটো ঘুঁহাই থাকিলে মানে চফা হৈ থাকে, আৰু চফা হৈ থাকিলে কোনো সিহঁতৰ ঘাঁহ চাহ নেলাগে। চ' এতিয়া কৰিব কি, এতিয়া পকাটো ৰেডি কৰি ল'লে এনেকৈ ঠিক তেনেকৈ খালী এটা কথা মনত কৰিব, বহুত সৰু নকৰিব, আৰু এই পুখুৰীটো মই কোনো মাছ ৰাখিবলৈ নহয়, ইয়াত মই জাষ্ট কুচিয়া পোৱালি যেতিয়া হয় মই সেই পোৱালিখিনিহে ৰাখিবৰ কাৰণে, ইয়াত শিঙি মাছ ৰাখিবলৈ নহয়। শিঙি মাছৰ কাৰণে নাই কমেও আপোনাৰ 8x8 এটা ৰুম লাগিব, আৰু য'ত আপোনালোকৰ পৰা 500 পুহিব পাৰিব, যিমানটি কম হয় সিমানটি ভাল, কিন্তু এটা ইমানো কম নাৰাখিব মাছে, যদি মাছটো জনসংখ্যা যদি একদম কম দিয়ে না পুখুৰীত সিহঁতি দানা খাবলৈ নিবিচাৰে, সেইকাৰণে এটা এমাউণ্টত মাছ ৰাখিব লাগে যে বেলেঞ্চ কৰি কাৰণে, যিহেতু মাছটোৱে মানে দানা দিলে মানে ইটো সিটো কাৰাকাৰি হয়, তেতিয়া কি হয় মাছৰ দানাটো লোকচান নহয়, তেনেকৈ যদি দানাটো লোকচান হৈ যায় এমনিয়া ইয়াত সৃষ্টি হ'বলৈ মানে চান্স এটা থাকে। তো প্ৰথম প্ৰথম এনেকৈ আপোনালোকে টেংকিটো ঠিক কৰি লোৱাৰ পিছত ইয়াত বালি যেতিয়া ভৰাই দিব, তাত পানী ভৰাই দিব, আৰু পানীখিনি মনত ৰাখিব যে পানীখিনি যিমানে পাৰে মানে বৰষুণৰ পানী হ'লেতো বেষ্ট হয়, কিন্তু বৰষুণৰ পানী হয়তো আপোনালোকে একেবাৰে গোটাব নোৱাৰিব, হয়তো আপোনালোকক সেইটো সময়ত বৰষুণ নিদিব পাৰে, সেইকাৰণে আপোনালোকে কি কৰিব, যদি টিউবৱেলৰ পানী ইউজ কৰে, তেতিয়া টিউবৱেলৰ যদি পানীটো ইউজ কৰে আপোনালোকে তাত মিনিমাম 72 hours বা এসপ্তাহ কাৰণে পেলাই থৈ দিব, যিমান দিন পেলাই থৈ দিয়ে সিমান দিন ভাল হয়। পেলোৱাৰ পিছত আপোনালোকে এনেকুৱা মেটেকা দি দিব, কিন্তু ডাঙৰ ডাঙৰ পুনি এবিধ থাকে, সেই পুনিটো ইউজ নকৰিব, সেই পুনিটো কি হয় যদি থাকে অক্সিজেন লেভেলটো প্ৰায় কমাই দিয়ে আৰু মাছৰ মানে গ্ৰ'থটো ভাল নহয় আৰু খুব মৰা মৰ্টেলিটিটো বেছি হয়, আৰু মেটেকা দি দিব পাৰে। আৰু এটা কাম কৰিব, এনেকুৱা বাঁহ এঢাল ল'ব, ঠিক আছে, এটা বাঁহ এঢাল ল'ব, বাঁহ এঢাল কি কৰিব, এই গোটা বাঁহ ল'লে বেছি ভাল হয়, এনেকৈ কৰি থৈ দিব, এনেকৈ কৰি থৈ দিলে কি হয় দানাটো দিবলৈ সুবিধা হয়, আৰু সিহঁতি যেতিয়া এটা টাইমত যেতিয়া ৰাতি ওপৰলৈ আহিব উশাহ ল'বৰ কাৰণে হ'লেও সিহঁতি যিহেতু এয়াৰ ব্ৰিডাৰ হয় সিহঁতি পানীৰ ভিতৰত উশাহ নল'লে সিহঁতি উশাহ ল'বলৈ বহু কেইমিনিটৰ মূৰে মূৰে ওলাই আহে ওপৰলৈ, আৰু তেতিয়া এনেকুৱা এটা জেগা যদি খালী হৈ থাকে, স্পেচ এটা থাকে, সিহঁতি উশাহ ল'বলৈ সুবিধা হয়। তো এনেকৈ কৰি দিব আপোনালোকে, তাৰপিছত প্ৰবায়'টিক বা কিবা মেডিচিন দিব লাগিব। চাওক এটা একদম চিধা চিধি কথা কৈ দিছোঁ, আপোনালোকে যদি জনসংখ্যা তাৰ যদি ডেঞ্চিটি একদম কম ৰাখে, ঠিক আছে, ধৰি ইমান ডাঙৰ পুখুৰী এটা বনালে ইয়াত 200-300 দি ৰাখিছে আৰু মেটেকা চেটেকা আপোনাৰ নেচাৰেল এইবোৰ এমনিয়া অবজাৰ্ভ কৰিবলৈ ৰাখিয়ে দিছে, তেতিয়া আপোনালোকে কি হয় কোনো ধৰণৰ প্ৰবায়'টিক ইউজ কৰিব নালাগে। কিন্তু যদি আপোনালোকে জনসংখ্যা যদি বেছি ৰাখিছে, ধৰক 500 ৰাখি দিছে, তেতিয়া কি কৰিব আপোনালোকে প্ৰবায়'টিক যিকোনো ফিছ প্ৰবায়'টিক ল'ব, কেটফিছৰ প্ৰবায়'টিক যেনেকৈ এভাৰগ্ৰীণ প্ৰ' বুলি এটা আছে সেইটো মই ইউজ কৰোঁ, তাৰ লগত গুৰ মিক্স কৰিব, বেলেগ একো কৰিব নালাগে, আৰু বেলেগকে কৰিব পাৰে কিন্তু একদম চিম্পল ৱেকে আপোনালোকক দেখাই দিছোঁ, সেই দুটা বস্তু মিক্স কৰি কেনে আপোনালোকে মাছটো মেলা এসপ্তাহ আগত আপোনালোকে মেলি দিব, তেতিয়া কি হ'ব তাত ফ্লক কিছুমান মানে জন্ম হ'ব, উৎপন্ন হ'ব, আৰু সেই ফ্লকটোৱে এমনিয়াটো অবজাৰ্ভ কৰে, যিহেতু কম মাছ হ'লে মানে এই মেটেকাখিনিয়ে কেপাচিটি হৈ যায় যে ফ্লক মানে এমনিয়াটো কণ্ট্ৰল কৰি ল'বলৈ, কিন্তু বেছি হ'লে নোৱাৰে যিহেতু, সেইকাৰণে আপোনালোকে সেই ফ্লকটো বনাই কেনে ইউজ কৰিব পাৰিব। যেতিয়া মই প্ৰথম প্ৰথম যেতিয়া ইউটিউবটো খুলিছিলোঁ তেতিয়া মই বায়'ফ্লকৰ কাৰণে কিছুমান ভিডিঅ' বনাইছিলোঁ, আপোনালোকে একদম তলত গৈ কেনে চাই ল'ব পাৰিব, মই আগৰ ভিডিঅ' দিয়া আছে, চ' আপোনালোকে সেইকেইটা কৰিব পাৰিব। আৰু মাছৰ পোনাটো এটা বেষ্ট হয় দেই, আপোনালোকে যদি কালকাতা চালকাতাৰ পৰা লয়তো ভাল হয় বাৰু, মৰ্টেলিটিটো হ'ব নালাগে, কিন্তু নগাঁও চৰকাৰৰ পৰা আপোনালোকে যদি লয়, আপোনাৰ লোকেলে এনেকৈ বেপাৰীয়ে যদি বিকিব আহে নহয় পোৱালি, আপোনালোকে নল'ব, কিয় মৰ্টেলিটিটো বহুত, সিহঁতে কি হয় এটা গাম এনেকুৱা গামলা চামলা বা তেনেকৈ সৰু এটা জেগাত বান্ধি লৈ আহে, আৰু সেইটো কাৰণে ইটো সিটো কাঁইট লাগি যায় কাৰণে পিছলৈ লাহে লাহেকৈ মৰ্টেলিটিটো হয়গৈ। পোৱালি সংৰক্ষণ কৰা একদম বেষ্ট উপায় দিছোঁ, আপোনালোকে কিছুমান গাঁৱৰ জেগাত যাব পাৰে য'ত নদী চদীত বা আপোনালোকৰ মেইনলি দলদল চলদল আছে, সিহঁত তাতে কি হয় বেপাৰীবোৰে তাৰে ডাইৰেক্ট যদি আপোনালোকে সেইটো জেগাৰ পৰা বা গাঁৱৰ মানুহৰ পৰা কিনিব হয় বহুত পাৰ কেজি আপোনালোকে বহুত কমত কিনিব পাৰিব। আৰু এটা কথা মন কৰিব, যেতিয়া প্ৰথম প্ৰথম এতিয়া মাৰ্চ এপ্ৰিলত যেতিয়া বা জুন জুলাই মাহ ওচৰ ওচৰি যেতিয়া পোৱালিটো ওলায় তেতিয়া কি হয় সৰু সৰু মাছ তেতিয়া সেই বেপাৰীখিনিয়ে আপোনালোকক খুব কম দামত বিকি দিয়ে, যিহেতু মাছৰ বেপাৰীৰ মতে যিমান চাইজটো ডাঙৰ মাছ সিমান দাম ল'ব, আৰু সৰু চাইজৰ ল'লে আপোনালোকে কম দাম ল'ব, সেইকাৰণে আপোনালোকে
আঢ়ৈশ তিনিশ মানতে শিঙি পাৰ কেজি পোৱালি সংৰক্ষণ আপোনালোকে কৰিব পাৰিব আৰু ডেৰশ পৰা দুশ পোৱালি উঠিব লাগে তেতিয়া সেইটো চাইজৰ যদি পোৱালি মেলে আপোনালোকৰ কাৰণে বহুত কমত আপোনালোকে আৰু ভাল পোৱালি ওচৰৰ পৰা আপোনালোকে সংৰক্ষণ কৰিব পাৰিব আৰু দূৰৰ পৰা যদি আপোনালোকে পোৱালিটো লয় কি হয় কষ্ট পায় বহুত দিন খানা চানা নিদিয়ে যিহেতু ট্ৰেভেল কৰিলে মানে খানাটো নিদিয়ে কাৰণ যদি দিয়ে মাথা ঘূৰাই মৰি যায় সিহঁতি আৰু জেগাত যোনটো জেগাত আনে তাত এমনিয়া হাগি দিয়ে মুটি দিয়ে আৰু তাত এমনিয়া প্ৰডিউচৰ কাৰণে মৰি যায় কাৰণে সেই পোৱালিটো নানে সেইকাৰণে আপোনালোকে পাৰিলে মানে মই কোৱা মতে ওচৰৰ বেপাৰীৰ পৰা যদি আপোনালোকে পুহিব পাৰে নহয় বেষ্ট হয় সেইটো এটা আৰু মই ঠিক তেনেকৈ পুহিছিলোঁ প্ৰথম প্ৰথম যেতিয়া মই পোৱালিটো উলিয়াব পাৰিলোঁ তেতিয়া মই নিজেই মানে মই নিজে উলিয়াই কাৰণে এতিয়া পুহিছোঁ আপোনালোকে যদি পোৱালিৰ কাৰণে যদি আপোনালোকে কণ্টেক্ট কৰিব পাৰে মোৰ নম্বৰটো দিয়া আছে ডিছক্ৰিপশ্যনত পোৱালিটো উলিয়াবলৈ শিকিব বিচাৰে তেতিয়াহ'লে মই আপোনালোকক ধুনীয়াকৈ কি কয় ভিডিঅ' দি আছোঁ আপোনালোকে পিছলৈ তেনেকুৱা ভিডিঅ' ব্ৰিডিং কৰা ভিডিঅ' শিঙি মাছৰ মাগুৰ মাছৰ আপোনালোকে পাই থাকিব।